ষষ্ঠ শ্ৰেণীৰ মৰমৰ ছাত্ৰ ছাত্ৰীসকল, আজিৰ ইংৰাজীৰ অনলাইন ক্লাছলৈ তোমালোকক স্বাগতম জনাইছোঁ। তোমালোকে নিশ্চয় বিভিন্ন ধৰণৰ ঠাই ভ্ৰমণ কৰিছা, নহয়নে? ভ্ৰমণ কৰিলে ভ্ৰমণ কৰা ঠাইখনৰ বিষয়ে ভালকৈ জানিব পাৰোঁ আৰু সেইবোৰ বহুত দিনলৈকে মনত থাকে। লগতে আৰু নতুন নতুন ঠাইলৈ ভ্ৰমণ কৰিবলৈ মন যায়। আজি তোমালোকক তেনেকুৱা এখন পাঠ পঢ়ুৱাম। পাঠটোৰ নাম হৈছে এ ভিজিট টু শিৱসাগৰ। পাঠটোৰ নাম হৈছে এ ভিজিট টু শিৱসাগৰ, লেচন নাম্বাৰ 8, পেজ নাম্বাৰ 97। পাঠটোৰ আৰম্ভণিতে কেইখনমান জাৰ্নি প্লেচ দিয়া আছে, চাবা। এইটো চিৰিয়াখানা হয়। চিৰিয়াখানাত বিভিন্ন ধৰণৰ বনৰীয়া জীৱ জন্তু, বিভিন্ন ধৰণৰ গছ গছনি, বিভিন্ন ধৰণৰ চৰাই চিৰিকটি আছে। আৰু এইটো গুৱাহাটীত আছে। তাৰপিছত আছে, এইটো হৈছে ৰংঘৰ। ৰংঘৰ শিৱসাগৰ জিলাত আছে। এই ৰংঘৰ 1746 চনতে বনোৱা হৈছিলে। এই ৰংঘৰৰ ওপৰৰ পৰা আহোম স্বৰ্গদেউ, মন্ত্ৰী আৰু আন আন চৰকাৰী কৰ্মচাৰীসকলে ৰংঘৰৰ বাকৰিত অনুষ্ঠিত হোৱা মল্লযুঁজ, পক্ষী যুঁজ, ম'হ যুঁজ আদি বিভিন্ন ধৰণৰ খেল উপভোগ কৰিছিলে। আন এটা ছবি তোমালোকে চাবা, এইটো হৈছে কামাখ্যা মন্দিৰ। কামাখ্যা মন্দিৰ ক'ত আছে জানানে? কামাখ্যা মন্দিৰ গুৱাহাটীৰ নীলাচল পাহাৰত আছে। আৰু এটা ছবি আছে, এইটো হৈছে তাজমহল। এই তাজমহল দিল্লীৰ আগ্ৰাত অৱস্থিত। বাদশ্বাহ শ্বাহজাহানে তেওঁৰ পত্নীৰ স্মৃতিত তাজমহল বনাইছিল। যিকি নহওক, এতিয়া আছে, চাবা, আস্ক ইয়ৰ ফ্ৰেণ্ডছ। অৰ্থাৎ তলৰ প্ৰশ্নসমূহত তোমাৰ বন্ধু বান্ধৱক সুধিব দিছে। এই নম্বৰত আছে, চাবা, হুইচ অফ দিছ প্লেচ হেভ ইউ ভিজিটেড। অৰ্থাৎ ওপৰৰ এই ঠাইসমূহৰ কোনবোৰ ঠাই তুমি ভ্ৰমণ কৰিছা। যদি তোমালোকৰ মাজৰে কোনোবাই সোধে, তেতিয়াহ'লে ইংৰাজীতে উত্তৰ দিব লাগিব, যিহেতু ইংৰাজীৰে পাঠত আছে। যদি কোনোবাই চিৰিয়াখানা ভ্ৰমণ কৰিছা, তেতিয়া উত্তৰ দিবা যে আই হেভ ভিজিটেড জু। বি নম্বৰত আছে, চাবা, হোৱাট ডিড ইউ চি ডিয়াৰ। তুমি তাতে কি দেখিছা? তেতিয়া কি ক'ব লাগিব যে আই হেভ চিন জিৰাফ, লায়ন, টাইগাৰ, এলিফেণ্ট, ৰাইনো, পিকক, এটচেট্ৰা। চি নম্বৰত আছে, চাবা, শুড উই ভিজিট সাচ প্লেচ। অৰ্থাৎ আমি এই ঠাইসমূহ ভ্ৰমণ কৰিব লাগেনে? নিশ্চয় ভ্ৰমণ কৰিব লাগে। ইংৰাজীত ক'বা যে য়েছ উই নিড টু ভিজিট সাচ কাইণ্ড অফ প্লেচ। এতিয়া তলত আছে, নাও লেটছ ৰিড এবাউট ৰমেন এণ্ড ৰীতাছ ট্ৰিপ টু শিৱসাগৰ ডিউৰিং দেয়াৰ লাষ্ট ছামাৰ ভেকেশ্যন। যে বলা এতিয়া আমি যোৱা গৰমৰ বন্ধত ৰমেন আৰু ৰীতাৰ শিৱসাগৰ যাত্ৰা বা ভ্ৰমণৰ বিষয়ে পঢ়োঁ। নেক্সট পেজত তোমালোকে চাবা, ৰিড এ ভিজিট টু শিৱসাগৰ। চাবা তোমালোকে, ৰমেন এণ্ড হিজ ছিষ্টাৰ ৰীতা উৱেৰ ইগাৰলি ৱেইটিং ফৰ দেয়াৰ ছামাৰ ভেকেশ্যন। অৰ্থাৎ ৰমেন আৰু তেওঁৰ ভনী ৰীতাই সিহঁতৰ গৰমৰ বন্ধৰ বাবে বৰ হেঁপাহেৰে অপেক্ষা কৰি আছিল। ইয়াত ইগাৰলি মানে হ'ল হেঁপাহেৰে। দেয়াৰ পেৰেণ্টছ হেড প্ৰমিছড টু টেক দেম টু শিৱসাগৰ। সিহঁতৰ পিতৃ মাতৃয়ে সিহঁতক শিৱসাগৰত লৈ যোৱাৰ কথা দিছিল। দ্য ট্ৰিপ উড টেক এৰাউণ্ড 7 hours বাই বাছ ফ্ৰম গুৱাহাটী। যাত্ৰাটোত, অৰ্থাৎ ট্ৰিপ মানে হ'ল যাত্ৰা, যে যাত্ৰাটোত গুৱাহাটীৰ পৰা বাছেৰে প্ৰায় 7 ঘণ্টা সময় লাগিব। এট লাষ্ট দ্য ডে অফ দেয়াৰ জাৰ্ণি এৰাইভড। অৱশেষত সিহঁতৰ ভ্ৰমণৰ দিনটো আহি পালেহি। দে বৰ্ডেড এ বিউটিফুল ৰেড ASTC বাছ। ASTCৰ ফুল ফৰ্ম হৈছে আছাম ষ্টেট ট্ৰেন্সপৰ্ট কৰ্পৰেশ্যন। অৰ্থাৎ সিহঁতে এটা ধুনীয়া ৰঙা ASTC বাছত উঠিছিল। অন দ্য ৱে দে ক্ৰছড মেনি টাউনছ এণ্ড ভিলেজ। পথত তেওঁলোকে বহুতো চহৰ আৰু গাঁও অতিক্ৰম কৰিছিল।
They also crossed the famous Kaziranga National Park. সিহঁতে কি কৰিছিলে বিখ্যাত কাজিৰঙা ৰাষ্ট্ৰীয় উদ্যানটো অতিক্ৰম কৰিছিলে They saw vast and beautiful green tea garden and paddy fields on the way and loved them. কি কৰিছিলে সিহঁতে পথত বৃহৎ আৰু ধুনীয়া সেউজীয়া চাহ বাগান আৰু ধাননি পথাৰ চাইছিল আৰু ভাল পাইছিল এতিয়া নিশ্চয় ক'ব পাৰিবা যে হোৱাট ওয়াৰ ৰমেন এণ্ড ৰীতা ৱেটিং ফৰ অৰ্থাৎ ৰমেন আৰু ৰীতা কিহৰ বাবে অপেক্ষা কৰি আছিল ৰমেন আৰু ৰীতা কিহৰ বাবে অপেক্ষা কৰি আছিল যে ৰমেন এণ্ড ৰীতা ওয়াৰ ৱেটিং ফৰ देयर সামাৰ ভেকেশন আৰু এটা কোৱেশ্চন মই তোমালোকক কৈ দিছো কোৱেশ্চনৰ এনসাৰটো তোমালোকে নিজে নিজে লিখিবা কোৱেশ্চনটো হৈছে হাউ ডিড দে গো টু শিৱসাগৰ অৰ্থাৎ তেওঁলোকে শিৱসাগৰলৈ কেনেদৰে গৈছিল তাৰমানে ৰমেন আৰু ৰীতা শিৱসাগৰলৈ কেনেকৈ গৈছিলে এই কোৱেশ্চনটোৰ এনসাৰ তোমালোকে নিজৰ বহীত নিজে নিজে লিখিবা আজিলৈ এইখিনি ধন্যবাদ